কেলেংকারী গ্রেপ্তার আর এজন দিনজোড়া জেরার অন্তত গ্রেপ্তার করা হয়েছে সোণমণি নাথক হাউলি ডায়েটৰ কর্মচারী সোণমণি নাথ সি এম ভিজিলেন্সে গ্রেপ্তার করে সোণমণিক আজি সি এম ভিজিলেন্সর কার্যালয়লৈ তলব করেছিল আমি পুনৰ জনাইছো কালি সি এম ভিজিলেন্সর কার্যালয়লৈ তলব করেছিল সোণমণিক জেরার অন্তত যাবলৈ দিয়া হয় আন এজন অভিযুক্ত মনোজ নাথক পুনৰ সি এম ভিজিলেন্সর জেরার সন্মুখীন হব মনোজ নাথ এছ সি ই আর টি কেলেংকারিয়ে বহুত লোকৰ মুখা খোল খুৱাইছে আৰু বহু লোকৰ মুখা খোল খাব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই ক্ষেত্ৰত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে যে 12 গৰাকীকৈ সংবাদকৰ্মী জড়িত আছে এই কেলেংকাৰীত প্ৰতিজন সংবাদকৰ্মীৰে মুখা খোল খাব বুলি উল্লেখ কৰিছে মুখ্যমন্ত্ৰী গৰাকী আৰু কেৱল সাংবাদিকেই নহয় ৰাজনীতিৰ ক্ষেত্ৰৰ পৰা আৰম্ভ কৰি শিক্ষা ক্ষেত্ৰৰ পৰা আৰম্ভ কৰি বহু লোক এই কেলেংকাৰীত জড়িত হৈ আছে এটাৰ পিছত আনটো এই মুহূৰ্তত অভিযুক্ত জালত পৰা পৰিলক্ষিত হৈছে এজনৰ পিছত আনজনৰ মুখা খোল খোৱা পৰিলক্ষিত হৈছে পুনৰবাৰ আন এজনক গ্ৰেপ্তাৰ কৰা হৈছে এছ চি ই আৰ টি কেলেংকাৰীত জড়িত হাউলি ডায়েটৰ কৰ্মচাৰী সোণমণি নাথক দিনজোৰা জেৰাৰ অন্তত গ্ৰেপ্তাৰ কৰা হৈছে চি এম ভিজিলেন্সে চমন জাৰি কৰিছিল আৰু তাৰ পিছতে জেৰা চলোৱা হয় জেৰাৰ অন্তত যাবলৈ দিয়া হৈছে আন এজন অভিযুক্ত মনোজ নাথক কিন্তু পুনৰ চি এম ভিজিলেন্সৰ জেৰাৰ সন্মুখীন হ'ব মনোজ দাস ক্ষিপ্ৰগতিত চলিছে এছ চি আৰ টি কেলেংকাৰীৰ তদন্ত সঞ্চালিকা হৈ থাকোঁতে টকা বিলাই ৰাজকোষ উদং কৰিছিল শেৱালী দেৱীয়ে যি জোৱাইৰ পৰা এছ চি ই আৰ টিৰ বিষয়া কৰ্মচাৰীলৈ টকা সোমাইছিল সাংবাদিক আৰ টি আই কৰ্মীৰ বেংক একাউণ্টতো এছ চি আৰ টিৰ বিষয়া কৰ্মচাৰী সাংবাদিক আৰ টি আই কৰ্মী যাক য'ত যেতিয়া টকা দৰকাৰ হয় তেতিয়াই টকা দিছিল আই এ এছ শেৱালী দেৱী শৰ্মাই এছ চি ই আৰ টিৰ সঞ্চালিকা হৈ থাকোঁতে ধন বিলাই বিলাই ৰাজকোষ উদং কৰি পেলাইছিল শেৱালী মেডামে কাৰোবাক 10 লাখ আন কাৰোবাক 2 লাখ এইজন সোণমণি নাথ হাউলি ডায়েটৰ কৰ্মচাৰী সোণমণি নাথৰ বেংক একাউণ্টত 2020 চনতেই জমা হৈছিল 2 লাখ টকা নলবাৰীৰ আতিকুৰ ৰহমানে জমা দিছিল এই ধনখিনি কিন্তু 2 লাখ টকা আতিকুৰে কিয় দিছিল সেই কথা হেনো নাজানে সোণমণি নাথে সোণমণিৰ এই ভাষ্যত পতিয়ন নগল চি এম ভিজিলেন্স বুধবাৰে চমন দিয়া সোণমণি জেৰাৰ বাবে উপস্থিত হওঁতেই গ্ৰেপ্তাৰ কৰিলে চি এম ভিজিলেন্সে সোণমণিৰ লগতে বৃহস্পতিবাৰে চি এম ভিজিলেন্সত মাৰাথন জেৰা চলাইছে দুৰ্নীতি ঐক্যমঞ্চ নামৰ স্বয়ম্ভূ সংগঠনৰ সদস্য মনোজ দাসক নাথ আৰু দাসক জেৰা চলোৱাৰ বিপৰীতে ইতিমধ্যে গ্ৰেপ্তাৰ কৰা অনুপ শইকীয়া ওৰফে মাইনাৰ গেমছ ভিলেজত থকা ফ্লেটত তালাচী চলালে চি এম ভিজিলেন্সে দালালী আৰু ব্লেকমেইলিঙেৰে ধন চপোৱা অনুপ শইকীয়া ওৰফে মাইনাৰ ঘৰৰ পৰা জব্দ কৰা সামগ্ৰীৰ তথ্য গোপনে ৰাখিছে চি এম ভিজিলেন্সে এতিয়া লকআপত 2 সাংবাদিক ভাস্কৰ জ্যোতি হাজৰিকা পূজা দাস ওৰফে হানি কাশ্যপ আৰু তথাকথিত আৰ টি আই কৰ্মী ৰবিজিৎ গগৈৰ সৈতে পাণবজাৰ থানাৰ লকআপত অনুপ শইকীয়া ওৰফে মাইনাক জেৰা চলাইছে চি এম ভিজিলেন্সে ইতিমধ্যে 105 কোটি টকীয়া কেলেংকাৰীত জড়িত হৈ ৰঙা ঘৰৰ ভাত খাই আছে এছ চি ই আৰ টিৰ প্ৰাক্তন সঞ্চালিকা আই এ এছ শেৱালী দেৱী শৰ্মা শেৱালী দেৱী শৰ্মাৰ কন্যা বিজেতা শৰ্মা
দুই জোঁৱাই ক্ৰমে ৰাজেশ কুমাৰ যোশী আৰু অজিত পাল সিঙৰ লগতে এছ চি ই আৰ টিৰ প্ৰাক্তন উপসঞ্চালক লক্ষ্মী নাৰায়ণ সোণোৱাল, ব্যৱসায়ী ৰাহুল আমিন, গাণনিক জয়চন্দ্ৰ লহকৰ, ষ্টেনগ্ৰাফাৰ ৰুবুল আলী, কেৰাণী ৰামিজ উদ্দিন আৰু চি এ তথা ব্যৱসায়ী সাৰংগ মৌৰ। কেঁচু খান্দোতে সাপ ওলোৱা এছ চি ই আৰ টিৰ কেলেংকাৰীৰ তালিকাত নাম সোমোৱাৰ আশংকা আছে আন কেইবাজনো সাংবাদিক আৰু স্বয়ম্ভূ দল সংগঠনৰ বিষয়ববীয়াৰ। ব্যুৰ' ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। এশ পাঁচ কোটি টকীয়া ব্যাগম কেলেংকাৰী, শিক্ষকৰ প্ৰশিক্ষণৰ নামত আৰু আন্তঃগাঁথনিৰ উন্নয়নৰ নামত এনেদৰে ৰাজকোষৰ 105 কোটি টকাৰ এটা ব্যাগম কেলেংকাৰী সংঘটিত হৈছে। আৰু আই এ এছ বিষয়া শেৱালী দেৱী শৰ্মাই এই সমগ্ৰ কেলেংকাৰীক গাপ দিবলৈ বিশেষ সূত্ৰৰ পৰা জানিব পৰা অনুসৰি প্ৰায় 20 কোটি টকাৰ উৎকোচ দিছিল সংবাদকৰ্মীৰ পৰা আৰম্ভ কৰি বিভিন্নজনক। এনে বিস্ফোৰক তথ্য এটাৰ পিছত আনটো সন্মুখলৈ আহি আছে আৰু এজনৰ পিছত আনজনৰ মুখা খোল খাই গৈছে এই ব্যাগম কেলেংকাৰীত। জ্যেষ্ঠ সাংবাদিক ঋত্বিক কৌশিকৰ সৈতে আমি এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছো অধিক খবৰ লাভ কৰিবলৈ। ঋত্বিক, 105 কোটি টকীয়া কেলেংকাৰীত এতিয়া এজনৰ পিছত আনজন সাঙুৰ খোৱা পৰিলক্ষিত হৈছে আৰু বহু লোকৰ মুখা খোল খাব মুখ্যমন্ত্ৰী ড০ হিমন্ত বিশ্ব শৰ্মায়ো ইতিমধ্যে সেই ইংগিত দিছে। এই মুহূৰ্তত কি খবৰ আছে আপোনাৰ হাতত? আজি কাক কাক জেৰা চলাব পাৰে আৰু কিমানজনক চমন দিয়া হৈছে, শেহতীয়াভাৱে আৰু কি তথ্য লাভ কৰা হৈছে? জয়ন্ত, যোৱাকালিও দুজন লোকক, আচলতে তিনিজনক মতা হৈছিল, তাৰে দুজন কালি মুখ্যমন্ত্ৰী বিশেষ নিৰীক্ষণ কোষত হাজিৰ হৈছিল, তাৰে মনোজ দাস আৰু ফুলমণি নাথ। আৰু ফুলমণি নাথ আছিল আপোনাৰ হাউলীৰ যি ডায়েটৰ কৰ্মচাৰী আৰু তেওঁৰ একাউণ্টতো ইয়াত যি চৰকাৰী একাউণ্ট আছিল এছ চি আৰ টিৰ একাউণ্টত সোমাইছিল। আৰু ফুলমণি নাথ যেতিয়া মুখ্যমন্ত্ৰী বিশেষ নিৰীক্ষণ কোষত প্ৰৱেশ কৰাৰ সময়ত তেওঁ এটা কথা কৈছিল যে তেওঁৰ একাউণ্টত ধনটো সোমোৱা কথা হয়, 2 লাখ টকা তেওঁৰ একাউণ্টত সোমাইছিল আৰু সেই একাউণ্ট ধনখিনি আতিকুৰ ৰহমান নামৰ এজন লোকে তেওঁৰ একাউণ্টত দিছিল বুলি সংবাদ মাধ্যমৰ আগত তেওঁ মন্তব্য কৰিছিল। আনহাতে মনোজ নাথ এগৰাকী আৰ টি আই কৰিছিল, এই গোটেই কেলেংকাৰীটোৰ ওপৰত আৰ টি আই কৰিছিল আৰু এই ক্ষেত্ৰত তেওঁৰ যি নথি পত্ৰ আছে বা তেওঁ যি আছে সেইখিনি চি এম ভিজিলেঞ্চৰ আগত যোগান ধৰাৰ কাৰণে তেওঁ কালি যাবলগীয়া হৈছে, পুনৰ তেওঁ তলব কৰা হ'ব এই নথি পত্ৰৰ সৈতে। আৰু তাৰ সমান্তৰালভাৱে আমি যি তথ্য লাভ কৰিবলৈ সক্ষম হৈছোঁ, কেইবাজনো আৰু সাংবাদিক হওক, আৰ টি আই কৰ্মী হওক, ৰাজনীতিৰ লগত জড়িত থকা লোকো ইয়াত জড়িত হৈ আছে। কাৰণ যি তথ্য চি এম ভিজিলেঞ্চে বৰ্তমানলৈকে পাইছে যে প্ৰায় 15 কোটিমান টকা এনেধৰণে বিভিন্ন লোকক, সাংবাদিক হওক, আৰ টি আই কৰ্মী হওক, 15 কোটিতকৈ অধিক টকা শেৱালী দেৱীয়ে দিছিল বিভিন্নজনক। আৰু এই গোটেই লোকসকলৰ তথ্য ইতিমধ্যে এজন এজনকৈ উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আৰু পৰৱৰ্তী দিনত হয়তো এজন এজনকৈ আহিব আৰু যিসকলে ধন লৈছিল সেই লোকসকলো গ্ৰেপ্তাৰ হ'ব। নিশ্চয়, ইতিমধ্যে চৰকাৰী একাউণ্টৰ পৰা এই ধনসমূহ দিয়া হৈছিল এই সমগ্ৰ কেলেংকাৰীক গাপ দিবলৈ সংবাদকৰ্মীয়ে হওক বা আৰ টি আই কৰ্মীকেই হওক। সমান্তৰালকৈ কিন্তু আন বিস্ফোৰক চাঞ্চল্যকৰ স্বীকাৰোক্তি দিছে জেৰাত যে অফলাইনত বা নগদ ধনো কোটি কোটি বা লাখ লাখ টকা দিয়া হৈছিল বিভিন্নজনক, এই বিস্ফোৰক তথ্য প্ৰকাশ কৰিছে। গতিকে এই সন্দৰ্ভত কিবা তথ্য প্ৰমাণ লাভ কৰিছে নে নাই তদন্তকাৰী আৰক্ষীয়ে? জয়ন্ত, গুৰুত্বপূৰ্ণ কথাটো হ'ল যে অধিকাংশ ধনেই নগদ হিচাপে দিয়া হৈছিল আৰু যাৰ বাবে এতিয়া তদন্তকাৰী দলটোৰ বা তদন্তকাৰী সংস্থাটো এতিয়া বিপদবহক বা তেওঁলোকৰ কাৰণে এটা গুৰুত্বপূৰ্ণ বিষয় হৈ পৰিছে। কাৰণ নগদ ধনটো প্ৰমাণ কৰাটো এটা কঠিন কাম আৰু সেইটো নগদ ধনটোৰ কাৰণে প্ৰমাণ সংগ্ৰহ কৰাটো এতিয়া তদন্তকাৰী দলটো যুঁজি আছে বা তেওঁলোকে এতিয়া অনুসন্ধান চলাই আছে। কিন্তু যিসকলে প্ৰাৰম্ভিক অৱস্থাত যিসকলে ধন অনলাইন যোগে হওক বা বেংক একাউণ্টত লৈছে তেওঁলোকৰ ওপৰত প্ৰথমতে ফ'কাছ কৰা হৈছে আৰু পৰৱৰ্তী সময়ছোৱাত যিসকলে নগদ ধন লৈছিল তেওঁলোকৰ ওপৰতো নজৰ ৰখা হৈছে, তেওঁলোকৰ বিৰুদ্ধেও কেনেধৰণে ব্যৱস্থা গ্ৰহণ কৰিব পাৰে সেই বিষয়টো তেওঁলোকে চিন্তা চৰ্চা কৰি আছে। কেৱল আৰ টি আই কৰ্মী বা সংবাদকৰ্মীয়ে নহয় ঋত্বিক, মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে ৰাজনীতিৰ ক্ষেত্ৰৰ পৰাও লোক জড়িত আছে এই কেলেংকাৰীত। এতিয়া প্ৰশ্ন হ'ল, ৰাজনৈতিক ক্ষেত্ৰত জড়িত সেইসকলৰ মুখা খোল খাবনে নাই বা তদন্তৰ আওতালৈ আহিব নে নাই?
আচ্ছা দুগৰাকী কৰা আমি যদি অনুপ শইকীয়া কওঁ তেওঁ ৰাজনৈতিক দলৰ লগত ৰাজ্যৰ দলৰ লগত জড়িত আছিল বিদ্যুৎ কলিতা যিগৰাকীয়ে আজিৰ দিনটোত চিএম ভিজিলেন্সত হাজিৰ হ'ল বুলি তেওঁ তদন্তকাৰী সংস্থাটোক তেওঁ জনাইছিল তেওঁ আপৰ লগত জড়িত হৈ আছে তেনেধৰণে বহু লোক আছে যিসকলে ৰাজনীতিৰ লগত জড়িত হৈ আছে আৰু ৰাজনীতিৰ লগত জড়িত থাকি তেনেধৰণৰ ব্লেকমেইলিং স্কেম কেলেংকাৰী বা বিষয়ৰ পৰা ধন লৈ আছে আৰু সেই সকলো তদন্তৰ আওতাত আছে ইতিমধ্যে আপুনি উল্লেখ কৰিছে বাৰজনৰ প্ৰথম লেয়াৰটো যি ক'ব পাৰোঁ যে প্ৰথম লেয়াৰ যিসকলে এনেধৰণে ধন সংগ্ৰহ কৰিছে সেই প্ৰথম লেয়াৰত বাৰজনৰ নাম আছে আৰু তাৰে ইতিমধ্যে পাঁচজন গ্ৰেপ্তাৰ হৈছে আৰু এতিয়াও সাতজন বাকী আছে সেই সাতজনৰ ওপৰত তদন্ত অব্যাহত আছে যিদিনাখনি তেওঁলোকে কংক্ৰিট এভিডেন্স পাব সেই সাতজনো গ্ৰেপ্তাৰ হ'ব আৰু তাৰ পিছতে ছেকেণ্ড লেয়াৰতো বহুকেইজন লোক ইয়াত লোকৰ লিষ্ট ইয়াত তৈয়াৰ কৰি থোৱা হৈছে ছেকেণ্ড লেয়াৰত থাৰ্ড লেয়াৰত আৰু ৰাজনীতিৰ পৰা সংবাদ কৰ্মীলৈকে সকলো যিসকলে শেৱালদেৱীৰ পৰা ধন লৈছিল স্বীকাৰতি দিছিল শেৱালদেৱীয়ে আৰু তাৰ সমান্তৰালভাৱে আন যিসকল প্ৰথমতে নগৰাকী শেৱালদেৱীৰ সৈতে গ্ৰেপ্তাৰ হৈছিল তেওঁলোকে যি যি তথ্য দিছিল সেই গোটেই তথ্যখিনি লৈ এতিয়া লিষ্ট এখন বনোৱা হৈছে আৰু তাৰ প্ৰথম লেয়াৰত বাৰজন লোক আছে সেই বাৰজনৰ ইতিমধ্যে পাঁচজন গ্ৰেপ্তাৰ হৈছে আৰু সাতজনক সমন দিয়া হৈছে জেৰা চলাই থকা হৈছে আৰু ঋতিকে আমাক জনাইছে যে কনক্ৰিট এভিডেন্স লাভ কৰিলে গ্ৰেপ্তাৰ কৰা হ'ব এই অভিযুক্তসকলকো ধন্যবাদ ঋতিকে এই মুহূৰ্তত বিদায় জনাম আমি পৰৱৰ্তী সময়ত পুনৰ অধিক খবৰ লাভ কৰিম গুড মৰ্ণিং 18ত আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম সময় হৈছে এটা চমু বাণিজ্য